Hello everyone, good evening and welcome back to Pariksha Mitra. সকলো খুব সন্ধিয়া পৰীক্ষা মিত্ৰলৈ আকৌ সকলোকে স্বাগতম জনাইছো। যেহেতু আমাৰ ৰেলৱে NTPC আৰু গ্ৰুপ ডিৰ এক্সাম আহি পাইছে, ৰেলৱে NTPC জুন মাহৰ পৰা আৰম্ভ হ'ব, হয় নাই? তো সায়েন্সৰ ক্লাছ লাগে বুলি কমেন্ট আহি আছিল, সো সায়েন্সৰ ক্লাছ ষ্টাৰ্ট কৰি আছো আজি। ৰাইট, 25টা মান ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, এনসাৰ কৰিবলৈ সকলোৱে চেষ্টা কৰিব, কিমান কাৰেক্ট হৈছে এট দ্য এণ্ড অফ দ্য সেশন জনাব। ওকে, বাকি সকলোৰ খবৰ খাতি কেনে? আৰু এই সায়েন্সৰ কুৱেশ্যন কেইটা যে কেৱল NTPC বা গ্ৰুপ ডিৰ বাবে নহয়, তেনে নহয়, যিকোনো কম্পিটিটিভ এক্সামত সায়েন্সৰ কুৱেশ্যন থাকে, হয় নাই? সো সকলোৱে এটেম্প কৰিবলৈ চেষ্টা কৰিব। আসাম পুলিচ ক্লাছ কেতিয়া পৰা হ'ব? আসাম পুলিচৰ এতিয়ালৈকেতো ক্লাছ ষ্টাৰ্ট হোৱা নাই, ফাউণ্ডেশ্যন কোৰ্চ ষ্টাৰ্ট হৈ গৈছে এপত। যদি ফাউণ্ডেশ্যন ষ্ট্ৰং কৰিব বিচাৰে, একেবাৰে চিনচিয়াৰলি এইবাৰ এক্সামত বহিব যদি মন আছে, প্ৰতিটো টপিকৰ ওপৰত কনচেপ্ট লৈ যদি বহিব মন আছে, তেন্তে আহি যাব পাৰে। আমি তাতে একেবাৰে বেছিক সৰু সুৰা পইণ্টৰ পৰা সকলো পইণ্ট কভাৰ কৰি তাতে আমি কোৰ্চ এটা আৰম্ভ কৰিছোঁ, যাৰ নাম দিয়া হৈছে আসাম ফাউণ্ডেশ্যন কোৰ্চ। প্ৰতিটো এক্সাম, অসমত যিমান এক্সাম হ'ব আছে, অসম পুলিচৰ আৰু ফৰেষ্টৰ নৱেম্বৰত নহয়, ছেপ্টেম্বৰত প্ৰকাশ পাব বুলি ভিডিঅ' দেখা পাই আছে। নেক্সট ADR 3.0 প্ৰকাশ পাব, দেন আৰু ডিপাৰ্টমেণ্টৰ এক্সামো ওলাই থাকিব। চ' এতিয়াৰ পৰা আৰম্ভ কৰি দিয়ক, বহুত লাভ হ'ব। অ'কে, ভেৰি গুড। 0.30 পৰা নাপাব। অ'কে, আকৌ ষ্টাৰ্ট কৰি দিয়া। অলপ অলপৰ কাৰণে যদি ৰখি গৈছে একো নাই, আৰু এবাৰ ওৱান মোৰ ট্ৰাই আহি যাব। অ'কে, কি খবৰ? বঢ়িয়া, ষ্টাৰ্ট কৰা, হয় নাই? বাকী ফাউণ্ডেশ্যন কোৰ্চত কোন কোন আছে এবাৰ চাই লওঁ লাইভত। নোটছবোৰ বনাই গৈ আছে, ৰাইট, চিৰিয়েলি, আৰু সদায় ৰিভিজনো কৰি যাব লগতে। চ' এইটো হয় ফাউণ্ডেশ্যন কোৰ্চৰ ডিটেইলছ। তাতে আমি আকৌ এবাৰ সৰু এটা ইনফৰমেশ্যন দিলোঁ, কেনেকৈ ক্লাছেছবোৰ হ'ব। যিসকলৰ কনচেপ্ট একেবাৰে বেয়া, মেথছত কনচেপ্ট নাই, ৰাইট, পাজল হৈ যায় কুৱেশ্যনত, কটাকটি কৰোঁতে সময় লাগে, মেথছ ছল্ভ কৰোঁতে সময় লাগে, ত' তেওঁলোকৰ বাবে বিশেষকৈ হয়। আৰু একেবাৰে প্ৰতিটো পইণ্ট টু পইণ্ট, যিবোৰ আমাৰ কম্পিটিটিভ এক্সামৰ বাবে ইম্পৰ্টেণ্ট হয়, আৰু কুৱেশ্যন কেনেকৈ আমি ছল্ভ কৰিব লাগে, কেনেকৈ এপ্ৰ'চ কৰিব লাগে, আটাইবোৰ বস্তু তাতে শিকোৱা হৈ আছে। প্ৰতিটো টপিকৰ ওপৰত ক্লাছেছ পাই থাকিব। ক্লাছেছ অলৰেডি ষ্টাৰ্ট হৈ গৈছে, 5টা মান ক্লাছেছ হৈছে। অ'কে, আৰু এতিয়া অফাৰো চলি আছে। এতিয়া বৰ্তমান যিটো কমপ্লিট কোৰ্চ, ফাউণ্ডেশ্যন কোৰ্চ 799ত পাই যাব। অ'কে, আৰু এবাৰ ওৱান টাইম পে'মেণ্ট, এনে নহয় যে মান্থলি পে'মেণ্ট কৰিব লাগে, অনলি ওৱান টাইম পে'মেণ্ট, এবাৰহে পে'মেণ্ট কৰিব লাগে। এতিয়া অফাৰত আছে, আৰু কোৰ্চৰ এক্সেছ পাই থাকিব 2 বছৰলৈকে। ইয়াৰ এপতে এবাৰ লোৱাৰ পিছত 2 বছৰলৈকে ইয়াৰ এপতে থাকিব ভিডিঅ'কেইটা, তাৰ পৰা যিকোনো এক্সামত প্ৰিপেয়াৰ কৰিব পাৰিব। অ'কে, আৰু NTPC ক্লাছেছটো চলিও আছে, আৰু গ্ৰুপ ডিৰ যিসকলে এপ্লাই কৰিছে তাতে জইন কৰিব পাৰে। অ'কে, ফাৰ্ষ্ট কুৱেশ্যন, ৰাইট, টিণ্ডেল ইফেক্টছ ডিউ টু। টিণ্ডেল ইফেক্টছ কিহৰ বাবে হয়? টিণ্ডেল ইফেক্ট বুলি ক'লে সাধাৰণ ভাষাত ক'ব গ'লে টিণ্ডেল ইফেক্ট আমি ক'ত দেখা পাওঁ? যেতিয়া অন্ধকাৰ ৰুম এটাত, ৰাইট, পোহৰ আহি পৰে, বা তাত যদি ৰুমটো যদি অলপ ধূলি উৰি আছে, ৰুম খিৰিকীৰে যেতিয়া পোহৰ আহি পৰে, ৰাইট, তেতিয়া আমি এনেকৈ ৰেজ দেখা পাওঁ, ৰাইট, এটা প্ৰতিফলন নহয়, ৰশ্মি দেখা পাওঁ, হয় নাই? চ' সেইটোক আমি কি বুলি কওঁ? টিণ্ডেল ইফেক্ট বুলি কওঁ। ইয়াক কি বুলি কোৱা হয়? টিণ্ডেল ইফেক্ট বুলি কোৱা হয়। চ' এইটো কিহৰ বাবে হয়? স্কেটাৰিং অফ লাইট, ডিছপাৰশ্যন অফ লাইট, ৰিফ্ৰেকশ্যন, ৰিফ্লেকশ্যন, কিহৰ বাবে হয়? হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ৰেলৱে গ্ৰুপ ডি হিন্দী নে আছামিজ কুৱেশ্যন আহিব? চিলেক্ট কৰি ল'ব পাৰিব ষ্টাৰ্ট হোৱাৰ আগতে কেনেকৈ কুৱেশ্যন লাগে। ফৰেষ্টৰ ক্লাছ কেতিয়া হ'ব? ফৰেষ্টৰ ক্লাছ আৰম্ভ হৈ গৈছে। ফাউণ্ডেশ্যন ক্লাছ যিটো হয় প্ৰতিটোৰ বাবে হয়, ফৰেষ্টৰ বাবে হয়, অসম পুলিচৰ বাবে হয়। এপত গৈ দেখা পাওঁ, মই দেখাই দিম। অ'কে, আৰু এপৰ মেইনটেনেঞ্চ চলি আছে। যিসকলে ভিডিঅ' আজি প্লে হোৱা নাই, আজি আৰু কালিৰ পৰা আপডেট আহিব, ঠিক হৈ যাব। So what is the correct answer? Correct answer হ'ব স্কেটাৰিং অফ লাইট। স্কেটাৰিং অফ লাইটৰ বাবে যেতিয়া পোহৰ বিকিৰণ হয়, তেতিয়া আমি টিণ্ডেল ইফেক্ট দেখা পাওঁ। অপশ্যন A ইজ দ্য কাৰেক্ট আনচাৰ। অ'কে, ভেৰি গুড। অপশ্যন চি কাৰ আহিছিলে? পাৰফেক্ট। চি ইজ দ্য কাৰেক্ট, চ' নট চি, অপশ্যন A ইজ দ্য কাৰেক্ট আনচাৰ। স্কেটাৰিং অফ লাইট অপশ্যন এত আছে, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। এইটো কুৱেশ্যন প্ৰায়ে পোৱা যায়। হোৱাট উইল বি দ্য চাইজ অফ দ্য ইমেজ ফৰ্মড বাই এ কনকেভ মিৰৰ when an object placed between pole and focus? এইটো এনেধৰণৰ কুৱেশ্যন আমি ক'ত পাইছিলোঁ, কোনটো ক্লাছত শিকিছিলোঁ? ক্লাছ 10ত শিকিছিলোঁ, ৰাইট। যিটো মিৰৰ দাপোন আৰু হেৰি চেপ্টাৰটো আছে তাতে আছে। ইয়াতে কি কৈছে? যদি এটা অবজেক্ট আমি ক'ত ৰাখোঁ বুলি কৈছে, ইমেজ ফৰ্মড বাই দ্য কনকেভ মিৰৰ when the object is placed between pole and focus, পল আৰু ফকাছৰ মাজত যদি ৰখা হয়। মনত আছেনে এনেকৈ ছবি ড্ৰ কৰি আমি শিকিছিলোঁ? কাৰ মনত আছে?
ইয়াতে ফোকাস লিখিছিলো f হয় রাইট এটু আমি c বুলি লিখো আৰু এটু ইয়াক পোল বুলি লিখা হয় রাইট কেন্দ্র কাৰ মনত আছে এইটো টপিক মনত আছে না এটা কি বুলি গলে যদি আমি কত ৰাখো পোল আৰু ফোকাসৰ মাজত যদি এইটো ৰাখো আমি এটা আমি অবজেক্ট ৰাখিছো তেন্তে আমাৰ ছবি প্ৰতিবিম্বটো কেনেকে হ'ব প্ৰতিবিম্বটো কি হ'ব ইয়াতকে ডাঙৰ হ'ব ওকে আৰু ইফালে ফৰ্মেশন হ'ব রাইট ফৰ্মেশন আমাৰ কত হ'ব ইয়াত হ'ব ফৰ্মেশন মিৰৰৰ পিছফালে সো ডাঙৰ সাইজত হ'ব enlarged option b হ'ব correct answer ডাঙৰ সাইজত হ'ব option b is the correct answer okay b কাৰ আহিছে enlarged is the correct answer yes enlarged is the correct answer okay very good so এটো ইয়াৰ ওপৰত কোৱেশ্চন বনাই এটো এটা টপিক হয় গুটেই টপিকটো চাই যাব লাগে মাজত ৰাখিলে কি হয় ফোকাসত ৰাখিলে কি হয় ৰাইট which instrument is used to measure the intensity of light produced by an unknown source in terms of the standard source okay কোনো অজ্ঞাত উৎসৰ পৰা উৎপন্ন হোৱা পোহৰৰ তীব্ৰতা ৰাইট জুখিবলৈ আমি কোনটো যন্ত্ৰ ব্যৱহাৰ কৰো পোহৰৰ ইন্টেন্সিটি অফ লাইট জুখিবলৈ কোনটো ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় photometer calipers anemometer dynamometer what is the correct answer intensity of light what is the correct answer photometer okay very good সকলে ট্রাই কৰা आंसर আৰু সকলে এবাৰ লাইক কৰা কি হল আজিকালি মানে এক্সাম আহিলে মানুহৰ আমাৰ কি আহে উৎসাহটো বেছি আহে হয় না এতিয়াৰ পৰা আৰম্ভ কৰা অলপ অলপকৈ সদায় পঢ়াশুনা লাগি থকা এৰিন দিবা একেবাৰে নহলে পিছত আকৌ এই কি হ'ব খৰধৰ হৈ যাব মানে কোনটো পঢ়িম কোনটো এৰিম এনে অৱস্থা হৈ থাকে এতিয়া অপচন এ ইজ দ্য কারেক্ট आंसर ফটোমিটাৰ বুলি কোৱা হয় ইন্টেন্সিটি অফ লাইট চলো নেক্সট the lens type commonly used for correcting presbyopia right চকুৰ এবিধ ৰোগ তো এইটো কারেক্ট কৰিবলৈ এইটোৰ বাবে কেন ধৰণৰ লেন্স ব্যৱহাৰ কৰা হয় বাইফোকাল সিলিন্ড্ৰিকেল কনভেক্স কনকেভ presbyopia বাবে কেন ধৰণৰ লেন্স ব্যৱহাৰ কৰা হয় what is the correct answer জলদি বাটাও presbyopia বাবে কেন ধৰণৰ লেন্স আমি ব্যৱহাৰ কৰো বাইফোকাল নে cylindrical নে convex নে concave very good option a ahi ase hokolo perfect bifocal lens ব্যবহার করা হয় option a is the correct answer right bifocal lens ব্যবহার করা হয় bifocal lens কেনেকৈ হয় right bifocal lens and convex lens আৰু concave lens convex lens কোনটোত ব্যবহার করা হয় মানে কোনটো ৰোগৰ কি আছিল হাইপাৰমেট্ৰোপিয়া আৰু মায়োপিয়া তো কোনটো ব্যবহার করা হয় কনভেক্স আৰু কনকেভ কোৱা এবাৰ কোনে কমেন্ট কৰিব পাৰিব কনভেক্স এন্ড কনকেভ কনভেক্স কোনটোত হয় বিজু বৰা হাইপাৰমেট্ৰোপিয়া কনভেক্স মায়োপিয়া ওকে কনভেক্স hypermetropia yes convex hypermetropia and hypermetropia আৰু ইয়াত মায়োপিয়াৰ বাবে ব্যৱহাৰ কৰা হয় কনকেভ মায়োপিয়া মনত থাকিব very good মায়োপিয়াত কনকেভ আৰু হাইপাৰমেট্ৰোপিয়াত কনভেক্স ওকে সো এটো মনত ৰাখিব এই তিনিটাৰ ওপৰত কোৱেশ্চন বনাই প্ৰেছবায়োপিয়াত কেনে ধৰণৰ লেন্স ব্যৱহাৰ কৰা হয় কনভেক্সত কেনে ধৰণৰ লেন্স কনভেক্সৰ মানে হাইপাৰমেট্ৰোপিয়াত কেনে ধৰণৰ লেন্স আৰু মায়োপিয়াত কেনে ধৰণৰ লেন্স ব্যৱহাৰ কৰা হয় ইম্পৰ্টেন্ট এটা টপিক এটা কোৱেশ্চন এক্সপেক্টেড হয় এক্সামত যদি উঠায় আৰু the total numbers of image formed by two mirrors inclined at 120 degree at each এটা কি গলে দুটা মিৰৰ যদি আমি এনেকৈ ৰাখো 120 ডিগ্ৰীৰ এংগেলত ৰাখো ৰাইট ধৰিলো এটা ইয়াতে ৰাখিছো আৰু এটা মিৰৰ ইয়াতে আছে 90 120 এনেকৈ আৰু এটা মিৰৰ ৰাখিছো ওকে দুটা মিৰৰ দুটা দাপোন ৰখা হৈছে তেন্তে কিমানটা ছবিৰ কিমানটা প্ৰতিবিম্ব আমি দেখা পাম ৰাইট মুঠ ছবিৰ সংখ্যা কেইটা হ'ব what is the correct answer কিমানটা আমি প্ৰতিবিম্ব দেখা পাম চাৰিটা দুটা পাঁচটা এটা কেইটা হ'ব কারেক্ট आंसर দুটা লেন্স যদি আমি 120 ডিগ্ৰী হেলনিয়াকৈ ৰাখো দুটা দাপোন তেন্তে কি হ'ব সো ইয়াৰ বাবে আমি এটা ফৰ্মুলা ইউজ কৰো ৰাইট থিটা বাই 360 ডিগ্ৰী বাই থিটা ৰাইট কি ব্যৱহাৰ কৰো আমি 360 ডিগ্ৰী ডিভাইডেড বাই থিটা - 1 এটো হৈছে ফৰ্মুলা এটা থিটাটো কি হ'ব যেটো আমাক প্ৰশ্নত কৰিব জানে ইয়াত থিটা হ'ব 120 হয় নাই সো 360 ডিভাইডেড বাই 120
-1 সো এইটো 3 বাৰত ক্যান্সেল হৈ যাব 3 - 1 आंसर 2 অপশন বি ইজ দ্য কারেক্ট आंसर okay so 3 - 1 is the 2 is the correct answer so মনত ৰাখিব যিকোনো এংগেল দিব পাৰে রাইট দুটা দাপনৰ মাজত কেইটা ছবি দেখা পাও ইয়াৰ বাবে আমি ফৰ্মুলাটো মনত ৰাখিব লাগিব 360 ডিগ্ৰী বাই থিটা -1 থিটাটো কি হ'ব যেটো আমাৰ প্ৰশ্ন দিয়া থাকিব ইয়াত দুটা হ'ব ডি নহয় ইয়াৰ আনসাৰ অপশন 2 is the correct answer which of the following mirror is used to vehicle as headlight এতিয়া কাৰ বাস এইবিলাকৰ বাইক হেডলাইটত কেনে ধৰণৰ দাপোন ব্যৱহাৰ কৰা হয় ডাবল কনভেক্স প্লেন মিৰৰ কনকেভ কনভেক্স সমতল অবতল উত্তল ডাবল কনভেক্স কোনটো লেন্স কোনটো দাপোন ব্যৱহাৰ কৰা হয় okay what is the correct answer যানবাহনৰ হেডলাইটত জলদি কোৱা তাৰ পিছত এনে ধৰণৰ কোৱেশ্চন আমি দেখা পাও হয় না সিম্পল হয় yes concave mirror is the correct answer অবতল দাপোন ব্যৱহাৰ কৰা হয় অপশন সি is the correct answer okay very good next which instrument is used to measure the level of humidity okay humidity জুখিবলৈ আৰ্দ্ৰতা জুখিবলৈ কোনটো যন্ত্ৰ ব্যৱহাৰ কৰা হয় হিউমিডিটিৰ বাবে কোনটো যন্ত্ৰ আমি ব্যৱহাৰ কৰো জলদি বাতাও ফেডোমিটাৰ গ্যালভানোমিটাৰ হাইগ্ৰোমিটাৰ হাইড্ৰোমিটাৰ humidity in the atmosphere right so what is the correct answer hydro ne hygro jaldi batao hygro ahi ase okay so eta eta ke sailo ami phedometer ki hota asile phedometer depth of ocean right khagoror gobirota jukhiboloi byabohar kora hoy phedometer galvanometer current in a circuit right eta circuit ot current pass hoy ase na nai heitu jukhiboloi ami galvanometer byabohar koru hygrometer humidity okay sir hydrometer কিহৰ বাবে কৰা হয় এটু কোৱা hydrometer কিহত ব্যৱহাৰ কৰা হয় okay very good so এটু কমেন্ট কৰিবা বহুবাৰ কৰাই ৰাখিছো hygrometer hydrometer গুটেই ইম্পৰ্টেন্ট হয় এটু কমেন্ট মই হোমৱৰ্ক কোৱেশ্চন ৰাখিছো হাইড্ৰোমিটাৰত আমি কি জুখো which of the following equations represent pressure in physics sapor padartha bigyanot physics ot sap boli kole kuntu hobo mass by acceleration force by area mass into acceleration force into area pressure or formula ki hoy pressure keneke jukho ami right pressure or definition to ki hoy right pressure ki bujay force acting in a per unit area right proti ekokot kiman ball lagi ase force by area boli kobo paru ami force acting per unit area so option kuntu ase option b ase right option b is the correct answer ball by elaka nobo ball by kali hobo okay mor rahibo force aru pressure or unit to koi dia SI unit to ki hoy pressure or SI unit ki hobo pressure or SI unit ki hobo Pascal dunia perfect next bats search out prey and fly in the dark night by emitting and detecting reflections of which type of sound waves eta সাধাৰণ ভাষাত ক'ব গলে কোৱেশ্চনটো কি হব গৈছে যে বাদুলিয়ে যেটা ৰাতি শিকাৰ কৰিব ওলাই কেনে ধৰণৰ শব্দ তেওঁলোকে ব্যৱহাৰ কৰে কেনে ধৰণৰ শব্দৰ তৰংগ তেওঁলোকে ব্যৱহাৰ কৰে যেহেতু ৰাতিটো দেখা নাপায় sonic waves hypersonic subsonic ultrasonic তো বাদুলিয়ে কেন ধৰণৰ শব্দৰ তৰংগ ব্যৱহাৰ কৰে তেওঁলোকে ultrasonic yes option d is the correct answer ultrasonic waves okay ultrasonic waves কি হয় বাদুলিৰ পৰা এটা তেওঁলোকে ultrasonic waves ওলাই ৰাইট যেতিয়া ধৰি লোৱা ইয়াত এটা শিকাৰ আছে এটা যিকোনো এটা আছে তো ইয়াত প্ৰতিফলন হৈ যেতিয়া আকৌ উভতি আহিব ইয়াৰ পৰা তেওঁলোকে ডিটেক্ট কৰিব যে ইয়াতে শিকাৰটো আছে এনেকে তেওঁলোকে শিকাৰ কৰে তেওঁলোকে নহয় হিয়তি মানুহ বনাই দিছে okay the audible range of sound for human beings আমাৰ যেটো শব্দৰ পৰিখৰ কিমানৰ পৰা কিমানৰ ভিতৰত শব্দ হলে আমি শুনিব পাও what is the correct answer what is the correct answer
the audible range of sound for human beings কিমানৰ পৰা কিমানৰ ভিতৰত আমি শব্দ শুনা পাওঁ 20 হাৰ্জৰ পৰা 2200 হাৰ্জ তো 20 পৰা 20000 ৰাইট 20 ৰ পৰা 20000 ইয়াৰ এটো হৈছে আমাৰ শ্ৰৱণৰ পৰিসৰ এটো হ'ব 20 হাৰ্জ টু 20 কিলো হাৰ্জ অপচন সি ইজ দ্য কাৰেক্ট আনসার এটা এনেকৈ দিব পাৰে বা সিম্পলি 20 টু 20000 ও লিখি দিব পাৰে অপচন সি ইজ দ্য কাৰেক্ট আনসার 20 টু 20000 আমাৰ পৰিসৰ হয় শ্ৰৱণৰ পৰিসৰ ওকে frequency range যেটো হয় hydrogen bomb is based on which reaction hydrogen bomb right hydrogen বোমা কোনটো বিক্ৰিয়াৰ ওপৰত ভিত্তি কৰি ইয়াক তৈয়াৰ কৰা হয় hydrogen bombত nuclear fusion heavy water reaction nuclear fission addition reaction পাৰমাণবিক সংযোজন গধুৰ পানীৰ বিক্ৰিয়া পাৰমাণবিক বিভাজন সংযোজন বিক্ৰিয়া হাইড্ৰোজেন বম্বত কেনে ধৰণৰ ৰিঅ্যাকশন হয় জলদি কোৱা নিউক্লিয়াৰ ফিউজন নে নিউক্লিয়াৰ ফিউজন nuclear fusion ধুনিয়া সকলোৰে কারেক্ট আনসার আহিছে nuclear fusion is the correct answer right very good perfect আৰু একে বস্তুটো আমি কি দেখা পাও নিউক্লিয়াৰ ফিউজন আমাৰ যেটো সূৰ্য আছে সূৰ্য রাইট সূৰ্য যেটো আমি এনার্জি পাও তাতেও কি হয় তাতে নিউক্লিয়াৰ ফিউজন হয় সো একে আনসার হ'ব কোৱেশ্চনটো মন ৰাখিব হাইড্ৰোজেন বম্ব এন্ড সূৰ্যৰ যেটো আমাৰ কেতিয়াবা কোৱেশ্চন খুদে সূৰ্যৰ শক্তি কেনেকৈ উৎপন্ন হয় কোনটো ৰিঅ্যাকশনৰ প্ৰতি হয় right so পাৰমাণবিক সংযোজন option a is the correct answer okay very good nuclear fusion okay nuclear fusionত কি হয় কোনে ক'ব পাৰিব anyone nuclear fusionত কি হয় কৰাইছো বহুবাৰ কৈছো আগত এডিআৰএ ক্লাছত অসম পুলিচৰ ক্লাছত যেটা প্ৰিভিয়াস ক্লাছত বহুবাৰ কৈছো জলদি কোৱা কোন দুটা গ্যাস থাকে হাইড্রোজেন আর হিলিয়াম ওকে यस হাইড্রোজেন আর হিলিয়াম হাইড্রোজেনৰ পৰা হিলিয়াম হয় ভেরি গুড চলো নেক্সট হাইড্রোজেন বম্ব এটো হয়ে গল ওকে কোয়েশ্চন হু এমং দ্য ফলোইং সায়েন্টিস্ট ইনভেন্টেড ডাইনামাইট কোনে ইনভেন্ট কৰিছিল আলফ্রেড নোবেল বেঞ্জামিন ফ্র্যাঙ্কলিন রাডolf ডিজেল থমাস আলভা এডিসন কোনে ডাইনামাইট ইনভাইট কৰিছিল आज एपी ভাইবাৰ পিছত আজি ফাৰ্স্ট ক্লাস কৰিব আহিছো ওয়েলকাম ওকে সো কারেক্ট আনসার টু ইয়াত কি হ'ব ডাইনামাইট কোনে ইনভেন্ট কৰিছিল ডাইনামাইট আলফ্রেড নোবেল রাইট অপশন এ ইজ দ্য কারেক্ট আনসার আলফ্রেড নোবেলে ডাইনামাইট ইনভেন্ট কৰিছিল থমাস আলভা এডিসন এইজনে কি ইনভেন্ট কৰিছিল মনত আছে নাই কাৰ মনত আছে কোৱা থমাস আলভা এডিসন এইজনে কি ইনভেন্ট কৰিছিল বাল্ব ইয়েস রাইট বাল্বৰ electric valve Thomas Alva Edison the SI unit of radioactivity SI unit কি হয় right তেজস্ক্ৰিয়তাৰ SI একক এম্পিয়াৰ হয় বেকুৰেল হয় ডেসিবেল হয় কোবাল্ট হয় কারেক্ট আনসার কি হ'ব the SI unit of radioactivity becquerel yes becquerel is the correct answer option B is the correct answer okay decibel আৰু ampere to জানাই right ampere কিহৰ SI unit and decibel আমি কেতিয়া কিহত ব্যৱহাৰ কৰা হয় বাকি কেটা তো এলিমিনেট কৰিও আনসাৰ কৰিব পাৰিলা হয় আৰু এইটো আনসাৰ একেবাৰে কমন আনসাৰ হয় কমন কোৱেশ্চন which of the following is the unit of magnetic field strength okay চুম্বকীয় ক্ষেত্ৰৰ শক্তি magnetic field strength কোনটো হয় গজ হয় ওম হয় টেসলা হয় ওয়েবার হয় yes current hoy ampere and decibel hoy sounder yes very good sob expert hoy goise lahe lahe so yar answer koro d ahi ase weber nohoy weber ki asile weber asile magnetic flux वेबर आছিলে राइट ओम तो जाना ओम तो কি आছিলে ৰেজিস্ট্যান্সৰ आছিলে ৰোধকৰ आছিলে ৰেজিস্ট্যান্সৰ आছিলে টেসলা ইজ দা কারেক্ট আনসার অপশন সি রাইট ফিল্ড ইন্টেন্সিটি ম্যাগনেটিক ফিল্ড স্ট্রেংথ और इंटेंसिटी टेस्ला इज द करेक्ट आंसर
ওকে মনত থাকিব ভেৰি গুড সৰু সুৰা পইণ্টবোৰ মনত ৰাখিবা ইম্পৰ্টেণ্ট হয় সকলো ডি আহি আছিল একো নহয় ওকে চলো নেক্সট কুৱেশ্যন যাওঁ আমি টেসলা ওকে আৰু গ'জ কি আছিল গ'জ কোনে ক'ব গ'জ কি আছিলে মেগনেটৰে হয় মেগনেটিক ফিল্ড ষ্ট্ৰেংথ টেসলা ফ্লাক্স ৱেবাৰ গ'জ কাৰ মনত আছে মোৰ সঠিকে মনত পৰা নাই গ'জ কাৰ মনত আছে মেগনেটিকেৰে হয় ৰাইট মেগনেটিক চুম্বকৰে আছিলে মেগনেটিক কি আছিলে ইণ্ডাকশ্যন এপটো ঠিক হ'ল নে আজি ৰাতি লাগিব ৰাইট এপটো আপডেট আহি আছে চ অলপ ৰখি দিয়া অলপ পেচেন্স ৰাখা আহি যাব গ'জ কি আহিছিল মেগনেটিক ইণ্ডাকশ্যন এবাৰ চেক কৰি ল'বাচোন এইটোৱে হ'ব লাগে মোৰ হিচাপত মেগনেটিক ইণ্ডাকশ্যন হ'ব ওকে মেগনেটিক ইণ্ডাকশ্যনে হয় জে থমছন ৰিচিভড দ্য নোবেল প্ৰাইজ ইন ফিজিক্স ফৰ দ্য ডিস্কভাৰী অফ জে থমছনে কোনটো আৱিষ্কাৰৰ বাবে পদাৰ্থ বিজ্ঞানত তেওঁ নোবেল পুৰস্কাৰ পাইছিলে নোবেল বঁটা পাইছিলে জে থমছনে কোনটো আৱিষ্কাৰ কৰিছিলে প্ৰটন আৱিষ্কাৰ কৰিছিলে ইলেক্ট্ৰন নিউট্ৰন নে পজিট্ৰন হোৱাট ইজ দ্য কাৰেক্ট এনসাৰ ইজি কুৱেশ্যন হয় বহুবাৰ কৰাইছো জলদি কোৱা অপশ্যন বি ইলেক্ট্ৰনছ ইয়েছ জে থমছনৰ কি আছিলে ইলেক্ট্ৰন আছিলে পাৰফেক্ট অপশ্যন বি ইজ দ্য কাৰেক্ট এনসাৰ নিউট্ৰন কাৰ আছিলে নিউট্ৰন আছিলে জে চাডউইকৰ আছিলে ৰাইট কেডউইক বা চাডউইক বুলি কোৱা হয় মনত আছে নাই চাডউইকৰ আছিলে প্ৰটন কাৰ আছিলে প্ৰটন কোনে আৱিষ্কাৰ কৰিছিলে ৰাদাৰফোৰ্ড ইয়েছ ৰাদাৰফোৰ্ড ইজ দ্য কাৰেক্ট এনসাৰ ৰাদাৰফোৰ্ড পজিট্ৰন কাৰ আছিলে কাৰ্ল এণ্ডাৰছন ৰাইট কাৰ্ল এণ্ডাৰছন পজিট্ৰন আটাইকেইটা মনত ৰাখিবা ইনভেনশ্যন সুধি দিয়ে নেক্সট হু এমং দ্য ফলোইং ইজ accredited with the discovery of neutron অলপ আগতে ডিছকাছ কৰিলোঁ আমি নিউট্ৰন কোনে আৱিষ্কাৰ কৰিছিলে চাডউইক ক'ত আছে ইয়াতে অপশ্যন এ হ'ব কাৰেক্ট এনসাৰ ৰাইট আমি ডিছকাছ কৰিলোঁ অলৰেডি চ' ইয়াত টাইম ৱেষ্ট কৰি লাভ নাই নিউট্ৰন চাডউইকৰ আছিলে How many oxygen atoms are there in molecule of ozone? অজনত কিমানটা অক্সিজেনৰ পৰমাণু থাকে অজনৰ এটাৰ অণুত কিমানটা অক্সিজেন পৰমাণু থাকে এটা চাৰিটা দুটা তিনিটা অজন কেনেকৈ লিখো অজনৰ ৰাসায়নিক সংকেতটো কি হয় O3 বুলি লিখো ৰাইট তো তিনিটা হ'ব অক্সিজেনৰ O3 লিখা হয় অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ 3 তিনিটা আছে অজনত অক্সিজেনৰ অণু কেইটা তিনিটা অক্সিজেনৰ পৰমাণু সৰি ব্ৰাছ ইজ এন এলয় অফ পিতল কিহৰ সংমিশ্ৰণ পিতল ধাতুটো কোন দুটা ধাতু মিলাই বনোৱা হয় ৰাইট জিংক এণ্ড আইৰণ লিড এণ্ড কপাৰ আইৰণ এণ্ড লিড কপাৰ এণ্ড জিংক জলদি কোৱা ব্ৰাছ ইজ এন এলয় অফ কপাৰ এণ্ড জিংক এণ্ড লিড ডি আহি আছে okay yes d is the correct answer copper and zinc option d perfect answer copper and zinc mili brass হয় okay copper and zinc very good dhuniya d is the correct answer which of the following gases is used for anesthesia okay anesthesia কোনটো গ্যাস ব্যৱহাৰ কৰা হয় anesthesiaৰ বাবে right কোনটো গ্যাস ব্যৱহাৰ কৰা হয় xenon argon neon এটো helium হ'ব okay option d is the correct answer sorry not correct answer helium হ'ব d not correct answer তো তিনিটা অপচনে বাকি আছে কোৱা anesthesiat কোনটো গ্যাস ব্যৱহাৰ কৰা হয় option a xenon নে argon নে neon helium তো নহয় বাৰু মই কৈ দিলো অলপ আগতে option a আহি আছে yes a correct answer xenon xenon ব্যৱহাৰ কৰা হয় anesthesiat মনত ৰাখিব ইম্পৰ্টেন্ট হয় এইবিলাক কি হয় xenon neon argon একিটা কি হয় helium একিটা কি বুলি কোৱা হয় novel gas বুলি কোৱা হয় ৰাইট novel gas কিয় কোৱা হয় কাৰণ এইকিটা কি নকৰে বিক্ৰিয়া নকৰে ৰাইট ৰিঅ্যাকশন নকৰে সো novel gas is the correct answer novel gas বুলি কোৱা হয় মনত ৰাখিবা which of the following element found in water is responsible for cancer পানীত পোৱা তলৰ কোনটো মৌল কেন্সাৰৰ বাবে দায়ী হয়
পানী যদি এই মৌলটো থাকে তেনেহলে ইয়াৰ পৰা ক্যান্সাৰ হ'ব পাৰে কোনটো হয় আৰ্ছেনিক আইৰন ক্লোৰিন ফ্লোৰিন what is the correct answer arsenic yes option c sit নহয় option a আছে arsenic option ক is the correct answer or option a is the correct answer arsenic or যদি পোৱা যায় arsenic পানীত থাকিলে প্ৰবলেম আছে কি হ'ব পাৰে ক্যান্সাৰ হ'ব পাৰে আৰু পানীত যদি আৰু এটা বস্তু আমি পাও ৰাইট মাৰ্কিউৰি এটো ইকুৱেশন কেতিয়াবা বনাই যদি পানীত মাৰ্কিউৰি থাকে তেনেহলে কি ৰোগ হ'ব পাৰে কোনে ক'ব এটো পানীত যদি মাৰ্কিউৰি পোৱা যায় তেন্তে কি ৰোগ হ'ব পাৰে anyone minimata very good Meenakshi perfect minimata বুলি কোৱা হয় ৰাইট তোমাৰ ৰাখিবা এনা ধৰণৰ কোৱেশ্চন খুদি দিয়ে মিনিমাটা ৰোগ হয় মাৰ্কিউৰিৰ বাবে যদি পানীত মাৰ্কিউৰি পোৱা যায় আৰু এটো যদি মানুহে বেছি দিন ধৰি লৈ থাকে খাই থাকে হৈ যাব মিনিমাটা ৰোগ what is the chemical symbol of gold right সোণৰ ৰাসায়নিক সিম্বল কি হয় একেবাৰে বেসিক কোৱেশ্চন mg hg ag au সোণৰ ৰাসায়নিক সিম্বল কি হয় au gold yes option d is the correct answer au হৈছে gold ag কি আছিল hg কি আছিল mg কি আছিল কোৱা এটা এটাকে কৈ যোৱা কমেন্ট সেকশনত ধুনিয়াকে সিৰিয়ালি mg কোনটোৰ হয় hg কোনটোৰ হয় আৰু ag কোনটোৰ হয় ag সিলভাৰৰ হয় ওকে mg হৈছে ম্যাগনেসিয়াম ভেৰি গুড আৰু এটা বাকি আছে hg হৈছে মাৰ্কিউৰি পাৰফেক্ট ওকে সো মনত ৰাখিব next is 22 which element is used to make the coils used in water heaters এটা water heaterত যেটো coil ব্যৱহাৰ কৰা হয় হিটাৰত ৰাইট room heatersটো দেখা পাও আমি যেটো তার ব্যৱহাৰ কৰা coilটো মানে তারটো দেখা পাও নহয় আমি ৰঙা হৈ যায় সেই তারটো কিহৰ হয় কপাৰৰ হয় নিক্ৰম হয় a mixture of aluminum and copper হয় a mixture of iron and steel হয় what is the correct answer কিহৰ তার হয় হেতু নিক্ৰম wire হয় yes নিক্ৰম option b is the correct answer নিক্ৰম or নিক্ৰম option b is the correct answer নিক্ৰম or wire হয় okay তার হয় very good চলো next which mineral is also known as fool's gold কোনটোক fool's gold বুলি কোৱা হয় fool's gold okay quartz magnetite pyrite fluorite fool's gold কোনটো হয় quartz হয় magnetite হয় pyrite হয় fluorite হয় fool's gold বুলি কোনটো কোৱা হয় pyrite yes very good pyrite is the correct answer pyrite কত আছে option c আছে pyrite fool's gold বুলি কোৱা হয় okay আৰু দুটা তিনিটা আছে 25 questions আছে which of the following is not a novel gas তলৰ কোনটো novel gas নহয় বুলি সুধিছে okay neon hydrogen helium argon কোৱা কোনটো নহয় কোনটো novel gas নহয় অলপ আগতে আমি কেইটামান নাম কৈছিল মনত আছে নাই সো কি आंसर আহি আছে hydrogen very good perfect so hydrogen নহয় yes বাকি কেইটা তিনিটা অপচন দিয়া আছে এইকিটা হয় রাইট সো হাইড্রোজেন কত আছে অপশন বি হাইড্রোজেন নহয় বাকি কেইটা নিয়ন হিলিয়াম আর্গন ক্রিপ্টন রাইট তাৰপিছত জেনন ৰেডন এইকিটা কি হয় নোবেল গ্যাস হয় মনত ৰাখিব ইম্পৰ্টেন্ট হয় atomic number of copper কপাৰৰ পাৰমাণবিক সংখ্যা কিমান নম্বৰত কপাৰ পাৰমাণবিক সংখ্যা কপাৰৰ কিমান হয় 23 25 28 29 important question কপাৰৰ পাৰমাণবিক নাম্বাৰ কিমান 29 28 29 বেছি ভাগৰ আহি আছে very good 29 is the correct answer 29 হৈছে কপাৰৰ পাৰমাণবিক atomic number right cu copper so 25 important আৰু selected কিছুমান question আহে আসিলে এক্সামত অহাৰ চান্স আছে কেন লাগিছে 25 ত কেইটা কাৰেক্ট হৈছে কোৱা 25 এ আছিল নে আৰু আছে 25 এ আছে তো ইয়াৰ pdf পাই যাব টেলিগ্ৰাম গ্ৰুপত প্লাস এপটো আহি যাব বাকি যেসকলে টেলিগ্ৰাম গ্ৰুপ জয়েন কৰা নাই এতিয়ালৈকে টেলিগ্ৰাম গ্ৰুপ জয়েন কৰি ৰাখি দিব পাৰে
ওকে আৰু এপত আপডেট আহি আছে আপডেট আহিলে যেটো আমাৰ প্ৰবলেম হৈ আছে ৰাইট সাৰ্ভাৰ ইস্যু হৈ আছে ভিডিঅ' প্লে হোৱা নাই ঠিক হৈ যাব আজি ৰাতিৰ ভিতৰতে গুগল প্লেত আপডেট আহিব চেক কৰি থাকিব আপডেট আহিলে আপডেট মাৰি দিব ঠিক হৈ যাব ওকে সো এণ্ড নেক্সট কোনে কোনটো এক্সামৰ বাবে প্ৰিপেয়াৰ কৰি আছে এবাৰ কমেণ্ট ছেকশ্যনত চাওঁ 2025 ওকে সো কেইটা কাৰেক্ট হৈছে কৈ যোৱা ওকে সো ফৰ যদি নেক্সট এবাৰ আৰু কম্পিটিশ্যন বাঢ়িব কিয় কম্পিটিশ্যন বাঢ়িব কাৰণ অলৰেডি বহুতে পোৱা নাই তেওঁলোকে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰি দিছে আৰু নতুন ল'ৰা ছোৱালীও গ্ৰেজুৱেট হ'ব ৰাইট তেওঁলোকো পাৰ্টিচিপেট কৰিব তো যিমান দিন যাব সিমান কম্পিটিটিভ এক্সামত ইনক্ৰিজ হৈ আছে আৰু হৈয়ে থাকিব আৰু আজিকালি কম্পিটিশ্যন ইনক্ৰিজ হোৱাৰ কাৰণ কি আজিকালি চ'ৰ্চেছ এভেইলেবল আছে ৰাইট আজি আগৰ দিনত ইমান চ'ৰ্চ নাছিলে আজিকালি চ'ৰ্চেছ এভেইলেবল তো এবাৰ অলপ চিৰিয়াছলি লাগিব যদি আমাৰ সপোন বাস্তৱলৈ আমি ৰূপায়িত কৰিব বিচাৰোঁ দেন আমি অলপ চিৰিয়াছ হ'ব লাগিব আৰু এতিয়াৰ পৰাই এনে নহয় যে এক্সাম ফৰ্ম ফিল আপ কৰাৰ পিছতহে মই ষ্টাৰ্ট কৰিম বা এক্সামৰ একমাহ দুমাহ আগত তেতিয়া নহ'ব ৰাইট ইমান এটা ভাষ্ট চিলেবাছ ৰাইট মেথছৰ চাব যোৱা কমচে কম 25+ চেপ্টাৰ্ছ আছে প্ৰতিটো চেপ্টাৰ উইদিন এ মান্থ কনচেপ্ট বুজি প্ৰতিটো টাইপ 25 চেপ্টাৰ্ছ আছে আৰু বেছি আছে মোৰ নিয়াৰলি 25 ধৰিলোঁ প্ৰতিটো চেপ্টাৰত 10ৰ পৰা 12টা টাইপৰ কুৱেশ্যন হয় নাই 10 to 12 টাইপছ অফ কুৱেশ্যন চ' এক মাহ দুমাহৰ আগত যদি ষ্টাৰ্ট কৰে প্ৰতিটো চেপ্টাৰ 10টা যদি 10টা টাইপ হয় ইয়াৰ ওপৰত প্ৰেক্টিছ নট পচিবল ৰাইট চ' এতিয়া কিছুমান টপিক আমি এৰিব লাগিব কিছুমান পইণ্ট এৰিব লাগিব তেতিয়া আমাৰ সেই টপিকৰ ওপৰতো কুৱেশ্যন তেতিয়া আহি যাব পাৰে ৰিজনিঙতো ছেইম আমাৰ অসম জিকে আছাম জিকে ইনফাইনাইট জিকেৰ কেতিয়াও শেষ নহয় ইণ্ডিয়ান ৱৰ্ল্ড জিকে ইনফাইনাইট হয় ইংলিছৰো ৰুলছবোৰ মনত ৰাখিব লাগিব মেমৰাইজ কৰিব লাগিব চ' ষ্টাৰ্ট কৰিলে এতিয়াৰ পৰাই আৰম্ভ কৰক আৰু এটা জোৰদাৰ প্ৰস্তুতি ৰাইট কামবেকৰ প্ৰস্তুতি এতিয়াৰ পৰা আৰম্ভ কৰিব লাগিব কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছ আনিম অ'কে মান্থলি কাৰেণ্ট এফেয়াৰ্ছ ইয়াতে আমি ইউটিউবতে কৰিম জানুৱাৰী ফেব্ৰুৱাৰী এনেকৈ অতি সোনকালে দেখা পাব এপতে চৰি নট এপত ইউটিউবতে দেখা পাব অ'কে ছাৰ এপত অভাৰলেপিং হ'ব নেকি এপিত অভাৰলেপিং হোৱাৰ চান্স কম আছে BTR APSC NTPC অ'কে ভেৰি গুড এতিয়ালৈকেতো এইকেইটা এক্সাম আছে অ'কে চিৰিয়াছলি লাগি যাওক নিজৰ 100% দিয়া আৰু 100% দিলে ইমান এটা হেৰি নহয় আমি বস্তুবোৰ সেই লেভেলৰ পৰা শিকিব নিবিচাৰোঁ তেতিয়া আমাৰ প্ৰব্লেম হয় এবাৰ শিকি যাওক তথাপি এবাৰ শিকি গ'লে মেথছৰ ৰিজনিঙত ইংলিছত যদি কোৰ ষ্ট্ৰং কৰি দিয়ে নহয় চিলেকশ্যন হ'ব জিকে চোৱা জিকে সকলোৱে কৰিব জিকে যিমান মই কৰিম আৰু যিজন বহিব বেছি 4-5টাৰ ডিফাৰেঞ্চ হ'ব এইটোৱে চিলেকশ্যনত ইমান এটা ইফেক্ট নিদিয়ে ইফেক্ট কোনটোৱে দিয়ে মেথছে দিয়ে ৰিজনিঙে দিয়ে ইংলিছে দিয়ে ৰিজনিং ইংলিছো তথাপি ঠিক কৰি লয় মানুহে ৰাইট এভাৰেজ আহি যায় মেথছত যিসকল একেবাৰে উইক তেওঁলোক আউট অফ দ্য কম্পিটিশ্যন বহাৰ আগতেই আউট অফ দ্য কম্পিটিশ্যন ৰাইট বেয়া লাগিব পাৰে শব্দকেইটা ৰাইট বাক্যকেইটা বাট যেটো সত্য সেইটো সত্য ৰাইট মেথছৰ যিসকল উইক যদি এতিয়াৰ পৰাই ঠিক কৰি নলয় অৱস্থা বেয়া হৈ যাব অ'কে ভয় খুৱাই আছে আপোনাৰ ভয় খোৱা নাই মই যেটো সত্য সেইটো সত্য হয় প্ৰতিটো টপিকত আমি চাব লাগিব অ'কে চলো দ্যাটছ অল ফৰ টুডে থেংক ইউ এভৰিৱান ক্লাছত জইন কৰাৰ বাবে আৰু PDF এণ্ড যদি বাকি নোটছ ল'ব পাৰে এপতো বহুত নোটছ দিয়া হৈ আছে যেটো YT ক্লাছ PDF তাৰ পৰা ডাউনলোড কৰিব পাৰে প্ৰিভিয়াছ বহুত নোটছ আছে সেই তাৰ পৰা প্ৰিপাৰেশ্যন কৰি থাকিব পাৰে নিজক প্ৰেক্টিছ কৰি থাকিব পাৰে কিছুমান ফ্ৰী টেষ্টো আছে ফ্ৰী ক্লাছেছো আছে এপত চ' পৰীক্ষা মিত্ৰ আছাম নামৰ এপটো ইনষ্টল কৰক PDF তাতে পাব আৰু এটা বস্তু যেটো আমি সদায় ডেইলি প্ৰেক্টিছ সেট দি আছো কোনে ডেইলি প্ৰেক্টিছ সেটত লৈ আছা ৰাইট ডেইলি প্ৰেক্টিছ সেট কিহত দি আছো আমি টেলিগ্ৰামত দি আছো ৰাইট মেথছৰ 10টা কুৱেশ্যন প্ৰতিদিনা দিয়া হৈছে এদিনৰ গ্যাপ হোৱা নাই এক্সেপ্ট সানডে ৰাইট মেথছৰ 10 কুৱেশ্যনছ ৰিজনিঙৰো এনেকৈ 10 কুৱেশ্যনছ জিকেৰ 10 to 15 কুৱেশ্যনছ প্ৰতিদিনা PDF আকাৰত আৰু ইংলিছৰো এনেকৈ 10 কুৱেশ্যনছ এইটো আমি কি কৰিছোঁ ডেইলি টাৰ্গেট হিচাপত দিছোঁ আৰু এইটো সকলোক মই এইটোত পাৰ্টিচিপেট বা এইটো লৈ নিজে প্ৰেক্টিছ কৰিবলৈ মই ৰিকুৱেষ্ট কৰিছোঁ আৰু নিজক ইম্প্ৰুভমেণ্ট দেখা পাব 1-2 মাহৰ পিছত ইম্প্ৰুভমেণ্ট দেখা পাব লগতে ফাউণ্ডেশ্যন কোৰ্ছ ল'লে বেষ্ট অ'কে আৰু টেলিগ্ৰামৰ লিংক পাই যাব ডেছক্ৰিপশ্যনত থেংক ইউ এভৰিৱান ক্লাছত জইন কৰাৰ বাবে শুভৰাত্ৰি জয় অসম জয় হিন্দ থেংক ইউ এভৰিৱান